নাহৰত দেখত উপস্থিত জগদীশ ধনখৰ। ডিব্ৰুগড় বিশ্ববিদ্যালয়ত দীক্ষান্ত সমাৰোহত উপৰাষ্ট্ৰপতি। অসম উত্তৰ পূবৰ শিক্ষাৰ আমূল বিকাশ। দেশৰ ভিতৰতে অগ্ৰণী ভূমিকা ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ। নাহৰত দেশত উপস্থিত হৈ উপৰাষ্ট্ৰপতিগৰাকীয়ে ঐতিহ্যমণ্ডিত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ 21 সংখ্যক দীক্ষান্ত সমাৰোহত মুখ্য অতিথি হিচাপে অংশ লয়। ৰাজ্যপাল তথা বিশ্ববিদ্যালয়খনৰ আচাৰ্য গোলাপচন্দ কাটাৰীয়ে সভাপতিত্ব কৰে এই দীক্ষান্ত সমাৰোহত। মুখ্য অতিথিৰ ভাষণত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ শৈক্ষিক পৰিৱেশক প্ৰশংসা কৰি উপৰাষ্ট্ৰপতিগৰাকীয়ে 2014 চনৰ পিছত অসম তথা উত্তৰ পূবৰ শিক্ষা ব্যৱস্থাৰ সামগ্ৰিকভাৱে আমূল পৰিৱৰ্তন হৈছে বুলি ভাষণ আগবঢ়ায়। You need to have an idea to translate that idea into action. You will get all the support of the system. লাচিত বৰফুকনৰ বীৰত্বৰ কথাও ভাষণ প্ৰসংগত উত্থাপন কৰি উপৰাষ্ট্ৰপতিগৰাকীয়ে কয়, প্ৰধানমন্ত্ৰীৰ তৎপৰতাত অসম তথা উত্তৰ পূবৰ দ্ৰুত বিকাশ হৈছে। ইফালে দীক্ষান্ত সমাৰোহৰ সকলো শিক্ষাৰ্থীক অভিনন্দন জনাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয়, অতীতৰে পৰা শৈক্ষিক পৰিৱেশৰ সৌষ্ঠৱ বঢ়াই আহিছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ে। গৱেষণা আৰু সামগ্ৰিক বিকাশৰ ক্ষেত্ৰত ডিব্ৰুগড় বিশ্ববিদ্যালয়ে দেশৰ ভিতৰতে অগ্ৰণী ভূমিকা গ্ৰহণ কৰি আহিছে বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। মই শিক্ষাৰ্থীৰে পাছ কৰা ডিগ্ৰী আৰু ডিপ্লমা ল'বলৈ সক্ষম হোৱা সকলো ছাত্ৰ ছাত্ৰীলৈ অজস্ৰ শুভকামনা জনাইছো। প্ৰাণে প্ৰাণে বাধে কুৰ নিয়তং কুৰু কৰ্ম মহামিলনৰ আলোকে উজ্বলাই শিল ডিব্ৰুগড়। সঁচাকৈয়ে আলোকৰ যাত্ৰাই ডিব্ৰুগড় বিশ্ববিদ্যালয় প্ৰতিনিধিত্ব কৰি আহিছে। উল্লেখ্য যে সমাৰোহত অসমৰ সাহিত্য জগতলৈ বিশেষ অৱদান আগবঢ়োৱা নিৰুপমা বৰগোহাঁইক সন্মানীয় দিলীত আৰু বতৰ বিজ্ঞানৰ গৱেষণাৰ ক্ষেত্ৰলৈ আগবঢ়োৱা অৱদানৰ বাবে বৰেণ্য বিজ্ঞানী ডক্টৰ ভূপেন্দ্ৰনাথ গোস্বামীক দেশ সন্মানেৰে সন্মানিত কৰা হয়। সমাৰোহত মুঠ 1684 গৰাকী শিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰে। ইয়াৰ 75 গৰাকীক PhD, 72 গৰাকীক MPhil, 43 গৰাকীক স্বৰ্ণপদক আৰু 3 গৰাকী শিক্ষাৰ্থীক বিজ্ঞান কলা আৰু বাণিজ্য শিতানত শ্ৰেষ্ঠ স্নাতকৰ স্বৰ্ণপদক প্ৰদান কৰা হয়। ইফালে নৃতত্ব বিভাগত সৰ্বোচ্চ নম্বৰ লাভ কৰা শিক্ষাৰ্থীগৰাকীক জোনালী কপি এৱাৰ্ড আৰু গোল্ডেন মেডেল প্ৰদান কৰা হয়। সমাৰোহত উপৰাষ্ট্ৰপতিৰ পত্নী সুৰেশ ধনখৰ, কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী, শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৱে বিশিষ্ট অতিথি হিচাপে অংশগ্ৰহণ কৰে। আমাৰ ছাত্ৰ ছাত্ৰীসকলে আজি তেখেতসকলৰ চাৰ্টিফিকেট ল'বলৈ সক্ষম হৈছে। আমাৰ কাৰণে খুব আনন্দৰ দিন। খুব সম্ভৱ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ইতিহাসত এইটো প্ৰথম হ'ব য'ত মুখ্যমন্ত্ৰীৰ অৱস্থিত, গৱৰ্ণৰ অৱস্থিত, উপৰাষ্ট্ৰপতিৰ অৱস্থিত আৰু কেন্দ্ৰীয় মন্ত্ৰী আৰু আমাৰ বিভিন্নজনৰ উপস্থিতিত এনেদৰে চাৰ্টিফিকেট ল'বলৈ ছাত্ৰ ছাত্ৰীসকলে সক্ষম হৈছে। ভিডিঅ' জাৰ্নেলিষ্ট সুজয়ৰ গৌৰৱৰ সহযোগত ডিব্ৰুগড়ৰ পৰা হোমেন ফুকনৰ অনিল পোদ্দাৰ, ৰিপৰ্ট প্ৰাগ নিউজ।